নমস্কাৰ বন্ধু বান্ধৱীসকল, অসমৰ কেইটামান গুৰুত্বপূৰ্ণ জব নিউজ লৈ মই আপোনালোকৰ মাজত উপস্থিত হৈছোঁ। বন্ধুসকল, ভিডিঅ'টোত এ টু জেড ইনফৰ্মেশ্যন দিম আৰু বহুকেইটা জব নিউজ এটা ভিডিঅ'তে দিম, বাবে ভিডিঅ'টো অলপ ডাঙৰ হ'ব পাৰে, সেয়ে ভিডিঅ'টো শেষলৈকে চাব। আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকৰ আগত ৰিকুৱেষ্ট এটা থাকিল, যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব আৰু বেল আইকনটো প্ৰেছ কৰি থ'ব। এতিয়া পলম নকৰাকৈ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আজি আমি এই ভিডিঅ'টোত আমি আলোচনা কৰিম NSM অসমৰ ফালৰ পৰা মুকলি হোৱা পদকেইটাত আপোনালোকে কেনেকৈ আবেদন কৰিব লাগিব, লগতে এডুকেশ্যনেল কোৱালিফিকেশ্যন কি কি লাগিব, বন বিভাগত মুকলি হোৱা আপোনাৰ 181টা পদত কেনেকৈ আবেদন কৰিব, লগতে আমি আলোচনা কৰিম বৰপেটা জিলাত DC অফিচত আপোনাৰ জুনিয়ৰ এছিষ্টেণ্টৰ বহুকেইটা পদ মুকলি হৈছে, তাৰ বাবে কি কি এডুকেশ্যনেল কোৱালিফিকেশ্যন লাগিব সেই বিষয়ে আলোচনা কৰিম। লগতে অসম চৰকাৰৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগে নিবনুৱাৰ বাবে আবেদন বিচাৰিছে, কিহৰ বাবে এই আবেদন বিচাৰিছে তাৰে ওপৰত আলোচনা কৰিম। এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। প্ৰথম খবৰটো আহিছে আপোনাৰ বড়োলেণ্ড ইউনিভাৰ্চিটিৰ ফালৰ পৰা, আৰু তাত এটা পষ্ট মুকলি হৈছে, পষ্টটোৰ নাম হৈছে আপোনাৰ ফিল্ড এছিষ্টেণ্ট, আৰু ইয়াৰ বাবে এডুকেশ্যনৰ কোৱালিফিকেশ্যন BSc বিচাৰিছে, আৰু টোটেল পষ্ট হৈছে আপোনাৰ এটা পষ্ট থকাৰ বাবে আপোনালোকে কেনেকৈ আবেদন কৰিব লাগে মই নকওঁ, আপোনালোকে ডিছক্ৰিপশ্যনত লিংক দিম, লিংকত ক্লিক কৰি আপোনালোকে ইয়াৰ বাবে আবেদন কৰি ল'ব। নেক্সট খবৰটো আহিছে আপোনালোকৰ বন বিভাগৰ ফালৰ পৰা, বন বিভাগত বহুকেইটা পদ মুকলি হৈছে, Grade 3, Grade 1 আৰু Grade 4 পষ্ট, HS পাছ কৰাসকলৰ বাবে, আৰু তেনেকুৱা আপোনাৰ মেট্ৰিক পাছ কৰাসকলৰ বাবে, আৰু লগতে আপোনালোকৰ 8 পাছ কৰাসকলৰ বাবে আৰু গ্ৰেজুৱেশ্যন কৰাসকলৰ বাবে সকলোৰে বাবে পদ আছে। আপোনাৰ তেনেকুৱা ফৰেষ্টাৰৰ পদ আছে, আৰু লগতে আপোনাৰ পষ্ট আছে আপোনাৰ ফৰেষ্ট গাৰ্ডত। মই সবিশেষ এটা ভিডিঅ' বনাইছোঁ, তাৰ ওপৰত আপোনালোকে সবিশেষ চাব পাৰে কৰ বাবে কি এডুকেশ্যন কোৱালিফিকেশ্যন লাগে, আৰু লগতে মই আৰু নেক্সট এটা ভিডিঅ' বনাম ভালকৈ কি কি এডুকেশ্যন কোৱালিফিকেশ্যন লাগে, কিমান দৌৰিব লাগিব, ফিজিকেল এফিচিয়েঞ্চি টেষ্টটো কি হ'ব, সকলো বিষয়ে আলোচনা কৰিম। তথাপিও মই ইয়াত কৈ দিছোঁ আপোনালোকৰ ফৰেষ্টাৰৰ বাবে গ্ৰেজুৱেশ্যন লাগিব, ষ্টেনোগ্ৰাফাৰৰ বাবে আপোনাৰ লাগিব, গ্ৰেজুৱেট কৰিব লাগিব, লগতে আপোনালোকৰ ITI লাগিব, আৰু লগতে আপোনাৰ বাকীবিলাক পষ্টৰ বাবে ফৰেষ্ট গাৰ্ডৰ বাবে আপোনালোকে HS পাছ কৰিব লাগিব, এনেকুৱা আপোনাৰ ড্ৰাইভাৰৰ বাবে মেট্ৰিক পাছ কৰিব লাগিব, আৰু মাউটৰ বাবে আপোনালোকে ক্লাছ 8 পাছ কৰিলে হ'ব। ইয়াৰ বাবে সবিশেষ জানিবলৈ মোৰ আগৰ ভিডিঅ'টো চাওক। বহুতে মোক কুৱেশ্যন কৰি আছিল যে আসাম ফৰেষ্ট বিভাগত আসাম ফৰেষ্ট প্ৰটেকশ্যন ফ'ৰ্চ কনষ্টেবল নামৰ 104টা পদ মুকলি হৈছিল, সেই 104টা পদৰ ৰিজাল্ট এতিয়ালৈকে কিয় দিয়া নাই। 2015ত সেই এক্সামটো হৈছিল আৰু তাৰ ৰিজাল্ট নিদিয়াৰ কাৰণ হৈছে তাত হাইকোৰ্ট হৈ আছে সেই পষ্টবিলাকৰ, সেয়ে ৰিজাল্ট দিয়া নাই। নেক্সট পদটো মুকলি হৈছে আপোনালোকৰ NSMৰ ফালৰ পৰা, NSMত আপোনালোকৰ দুটা পষ্ট মুকলি হৈছে, আপোনালোকৰ ৰিচাৰ্চ চাইণ্টিষ্ট আৰু তাৰ বাবে আপোনাৰ 14টা পষ্ট হৈছে, আৰু নেক্সট এটা পষ্ট মুকলি হৈছে আপোনাৰ লেবৰেটৰী টেকনিচিয়ান, তাৰ বাবে আপোনালোকৰ 28টা পদ মুকলি হৈছে, টোটেল আপোনালোকৰ 42টা পদ আছে, আৰু ইয়াৰ বাবে এডুকেশ্যনৰ কোৱালিফিকেশ্যন ৰিচাৰ্চ এছিষ্টেণ্টৰ ৰিচাৰ্চ চাইণ্টিষ্টৰ বাবে আপোনালোকৰ BTech বিচাৰিছে, লেবৰেটৰী টেকনিচিয়ানৰ বাবে আপোনালোকৰ বেচেলাৰ ডিগ্ৰী থাকিব লাগিব লেব টেকনলজিত। যদি ইয়াৰ ওপৰত আপোনালোকৰ অৰ্হতাখিনি আছে তেতিয়াহ'লে আপোনালোকে ডিছক্ৰিপশ্যনত লিংক দিম, লিংকত ক্লিক কৰি ইয়াৰ অফিচিয়েল ৱেবছাইট ভিজিট কৰি তাৰ বাবে আবেদন কৰিব পাৰিব। নেক্সট পদ মুকলি হৈছে আপোনাৰ বৰপেটা DC অফিচত, পষ্টটোৰ নাম হৈছে আপোনাৰ জুনিয়ৰ এছিষ্টেণ্ট, টোটেল পষ্ট আছে আপোনাৰ 27টা, ইয়াৰ বাবে আনৰিজাৰ্ভৰ বাবে 9টা পষ্ট আছে, OBC MOBCৰ বাবে 9টা পষ্ট আছে, SCৰ বাবে আপোনাৰ 3টা পষ্ট আছে, আৰু ST প্লেইনৰ বাবে 3টা পষ্ট আছে, আৰু ST হিলছৰ বাবে 2টা পষ্ট আছে, আৰু EWSৰ বাবে 1টা পষ্ট আছে। ইয়াৰ বাবে আপোনাৰ দৰমহা হ'ব 14,000ৰ পৰা 60,500, লগতে আপোনাৰ গ্ৰেড পে হ'ব 6,200 টকা। ইয়াৰ বাবে এডুকেশ্যনৰ কোৱালিফিকেশ্যন লাগিব, গ্ৰেজুৱেশ্যন কৰিব লাগিব, লগতে আপোনালোকে কম্পিউটাৰ জানিব লাগিব, আৰু ইয়াৰ বাবে আপোনাৰ কমেও 6 মাহৰ কম্পিউটাৰ চাৰ্টিফিকেট এখন থাকিব লাগিব। এই পষ্টবিলাকৰ বাবে আপোনালোকে অনলাইন আবেদন কৰিব লাগিব, অনলাইন আবেদন কৰিব হ'লে মই আপোনালোকক ডিছক্ৰিপশ্যনত এটা লিংক দিম, লিংকত আপোনালোকে ভিজিট কৰি ইয়াৰ ওপৰত অনলাইন আবেদন কৰিব পাৰিব। নেক্সট খবৰটো আহিছে সেইসকলৰ বাবে যিসকলে কৰ্মসংস্থাপন বিচাৰি আছে, অসম চৰকাৰৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ জব কাৰ্ডৰ বাবে আবেদন বিচাৰি আছে, বাতৰি কাকতত বিজ্ঞাপন প্ৰকাশ কৰিছে, যিসকলক ইয়াৰ বাবে জব কাৰ্ডৰ বাবে আপোনালোকক আবেদন কৰিব বিচাৰিছে সেইসকলে নিজ নিজ গাঁৱৰ পঞ্চায়তত যোগাযোগ কৰিব দিছে। বন্ধুসকল, আজি এইকেইটা জব আপডেট আহিছিল অসম চৰকাৰৰ ফালৰ পৰা, যিখিনি পাৰিছোঁ আপোনালোকৰ আগত আগবঢ়াই দিছোঁ, আৰু এনেকুৱা আপডেট যদি আপোনাক সদায় লাগে তেতিয়াহ'লে আমাৰ চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো প্ৰেছ কৰি থ'ব, বেল আইকনটো প্ৰেছ কৰি থ'লে আপোনালোকৰ তাত ন'টিফিকেশ্যন যাব, আৰু যদি আমাৰ পৰা কিবা সহায় লাগে তেতিয়াহ'লে আমাৰ ইমেইলত মেইল কৰক, আমাৰ ইমেইলটো হৈছে A2Z Assam Job@gmail.com। আশা কৰোঁ আজিৰ দিনটো আপোনাৰ শুভ হওক, ধন্যবাদ।